নমস্কাৰ বন্ধুসকল, স্বাগতম জনালো। মই ওয়াহিদুৰ, আপোনালোকৰ বন্ধু। বন্ধুসকল, আজি মই এটা কথা কম, যিটো কথা অপ্ৰিয় যদিও সত্য কথা আজি মই কম। কাৰণ কিয়, কৃষকসকল হ'ল মোৰ বন্ধু। কৃষকসকলক মই যিমান পাৰোঁ উপদেশ দিম, সহায় কৰিম। মই অৰ্থনৈতিক ফালেদি সহায় কৰিব নোৱাৰিলেও মই উপদেশ দি হ'লেও সহায় কৰিম। কৃষক মোৰ বন্ধু আৰু মই সদায় কৃষকৰ লগতে থাকোঁ। গতিকে এটা কথা মই আজি অপ্ৰিয় হ'লেও সত্য, সেই কথাটো হ'ল কি, আমি কেৱল কৈ থাকোঁ যে শাক পাচলিত কৃষকসকলে অত্যাধিক ৰাসায়নিক সাৰ, কীটনাশক ঔষধ প্ৰয়োগ কৰে আৰু সেইবোৰ আমি খাই আছোঁ, যাৰ ফলত আমাৰ কি হয়, নানান ধৰণৰ বেমাৰ আজাৰে দেখা দিয়ে, ক্ষতি কৰি আছে। কিন্তু ইয়াতকৈও যে এটা ভয়াৱহ কাম হৈ আছে, সেইটাতো আপোনালোকে কেতিয়াও নাজানে। আমাৰ কৃষকসকলে এনেকুৱা ধৰণে খেতিত সাৰ প্ৰয়োগ কৰি আছে, কি খেতিত জানে আপোনালোকে, ধান খেতিত। এইটো হ'ল হাইব্ৰিড বড়ো ধান ৰোৱাৰ সময় বা বহুতে ৰুইছেও। এই ধান খেতিত যিধৰণে ৰাসায়নিক সাৰ প্ৰয়োগ কৰে আপোনালোকে আচৰিত হৈ যাব। কিয় মই কৈছোঁ, কৃষি পদ্ধতিমতে, এগ্ৰিকালচাৰ পদ্ধতিমতে, মানে গভমেণ্টৰ মতে একবিঘা মাটিত হাইব্ৰিড বড়ো ধানৰ কাৰণে 18 কিলো ছুপাৰ ফচফেট দিব দিছে, 6 কিলো ইউৰিয়া দিব দিছে আৰু মিউৰেটেড অফ পটাচ 4 কিলো দিব দিছে একবিঘা মাটিত, ইয়াৰ যিটো প্ৰপৰ্চন। কিন্তু আমাৰ খেতিয়কে কি কৰি আছে, একবিঘা মাটিত 45 কিলো 30 কিলো ইউৰিয়া সাৰ প্ৰয়োগ কৰি আছে, ক'ত 6 কিলো আৰু ক'ত 30 কিলো 35 কিলো 45 কিলো ইউৰিয়া প্ৰয়োগ কৰি আছে, ডি এ পি 40 কিলো 20 কিলো 30 কিলো বিঘা প্ৰতি ব্যৱহাৰ কৰি আছে, ছুপাৰ ফচফেট 25-30 এনেকুৱা ধৰণে ধান খেতিত প্ৰয়োগ কৰি আছে। গতিকে যিধৰণে সাৰ প্ৰয়োগ কৰি আছে এইবিলাকত যদি মোৰ কৃষক বন্ধুসকলক মই কৈছোঁ, এইবিলাকত যদি আপোনালোকে সতৰ্ক নহয়, আপোনালোকে মই যি দেখিলোঁ, আপোনালোকে সদায় নিজৰ কথাটোহে ভাবে, পিছৰ প্ৰজন্মৰ কথা আপোনালোকে চিন্তা নকৰে। এই বেছিভাগ কৃষকসকল, মোৰ কৃষক বন্ধুসকল অশিক্ষিত কাৰণে আজি এনেকুৱা অৱস্থা হৈ আছে। কাৰণ চাওক, চৰকাৰে যিধৰণে হাত দিব দিয়ে, এগ্ৰিকালচাৰ পদ্ধতিয়ে যিধৰণে হাত দিব দিয়ে, তেওঁলোকৰ হাত দিয়াৰ পদ্ধতিটো এই ধৰ 18 কিলো ছুপাৰ ফচফেট, 6 কিলো ইউৰিয়া, 4 কিলো পটাছ ধান খেতিত যে দিব দিছে, এইটো হ'ল কি, চৰকাৰৰ মতে এইখিনি সাৰ প্ৰয়োগ কৰিলে মাটিও নষ্ট নহয়, মানুহৰ ক্ষতিও নকৰে, পিছৰ প্ৰজন্ম এইধৰণে খেতি কৰি গৈ থাকিব পাৰিব। কিন্তু আমাৰ কৃষকসকলে ভূমিৰ ওপৰত যেনেকুৱা অত্যাচাৰ কৰি আছে, বিশেষকৈ এই ধান খেতিত, এটা সময়ত আমাৰ কোনো খেতি নহ'ব আৰু যদিও খেতি হয় নানানটা বেমাৰ আজাৰে দেখা দিব, কণ্ট্ৰল নহ'ব। যিমান মেডিচিন আপোনালোকে স্প্ৰে নকৰক কিয়, ৷০০০০ টকা দামী মেডিচিনো যদি স্প্ৰে কৰে কণ্ট্ৰলত নাহিব। এটা সময়ত চাব আমাৰ মাটিবিলাক খেতিয়ে নহ'ব, বৰ্তমানে কমি গৈছে, খেতিৰ উৎপাদন কমি গৈছে, মাটিবিলাক বেয়া হৈ গৈছে, কাৰণ ইয়াত মাটিত এচিড হৈ গৈছে, অম্লতা হৈ গৈছে, গতিকে এটা সময়ত খেতি নহ'ব। গতিকে মোৰ কৃষক বন্ধুসকলক মই হাত জোৰ কৰি কৈছোঁ, অনুৰোধ কৰি কৈছোঁ, আপোনালোকে ৰাসায়নিক সাৰ খুব কমকৈ প্ৰয়োগ কৰিব। আপোনালোকে বস্তাক বস্তাই আপোনালোকে ইউৰিয়া সাৰ নিদি, ডি এ পি নিদি, আপোনালোকে জৈৱিক সাৰ দিয়ক। কিমান এগ্ৰিকালচাৰৰ কিছুমান কোম্পানীয়ে ইমান ধুনীয়া ধুনীয়া বস্তাক বস্তাই জৈৱিক সাৰ উলিয়াই দি আছে, আপোনালোকে সেইবিলাক খেতিত প্ৰয়োগ কৰক, ৰাসায়নিক সাৰ কমকৈ দিয়ক। মই নকওঁ যে ৰাসায়নিক সাৰ একেবাৰে নিদিব, ৰাসায়নিক সাৰ দিয়ক কিন্তু কম পৰিমাণে ব্যৱহাৰ কৰক, জৈৱিক সাৰ বেছিকৈ দিয়ক। নহ'লে আপোনালোকে কি হ'ব জানে, আমাৰতো দিন গ'লে, আমাৰ যিবিলাক প্ৰজন্ম আছে, সৰু মানে বাচ্চা এইবিলাক যেতিয়া এটা সময়ত ডাঙৰ হৈ আহিব, তেওঁলোকে খেতি কৰি খাব নোৱাৰিব, বা নেক্সট জেনেৰেশ্যন আহিলে তেতিয়া মাটিত খেতি কৰি খাব নোৱাৰিব, খেতি নকৰিলে মানুহে খাব কি। গতিকে সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে ৰাসায়নিক সাৰ কম পৰিমাণে ব্যৱহাৰ কৰিব। আজি আমাৰ দোকানত দুজন খেতিয়ক আহিছিল, এজনক লাগে 1 বস্তা ইউৰিয়া আৰু আনজনক লাগে 2 বস্তা ইউৰিয়া। এজনে 1 বস্তা ইউৰিয়া 3 বিঘা মাটিত প্ৰয়োগ কৰিব আৰু এজনে 1 বিঘা মাটিত 1 বস্তা ইউৰিয়া প্ৰয়োগ কৰিব। যিজনে 1 বিঘা মাটিত 1 বস্তা ইউৰিয়া প্ৰয়োগ কৰিব খুজিছিল, মই তেওঁক মানে নিদিলোঁ, তেওঁক মই গালি পাৰি দিছোঁ, বুজনি দিছোঁ, তেওঁক মই মাত্ৰ 10 কিলো ইউৰিয়া দিছোঁ টপ ড্ৰেছিঙৰ কাৰণে। গতিকে 1 বিঘা মাটিত যদি 1 বস্তা ইউৰিয়া অৰ্থাৎ 45 কেজি থাকে 1 বস্তাত, 45 কেজি ইউৰিয়া যদি টপ ড্ৰেছিং কৰা হয়, তেতিয়াহ'লে সেই মাটিবিলাক কিবা থাকিব, এই মাটি সকলো শেষ হৈ যাব। গতিকে মই সমূহ ৰাইজক, সমূহ মোৰ বন্ধু বান্ধৱ যিমান আছে, সকলোৱে এই বিষয়ত অলপ আগবাঢ়িব লাগে, যাতে
এই রাসায়নিক সার কীটনাশক ঔষধ যাতে খেতিত কমকৈ প্রয়োগ করা হয় তার কারণে আপনাদের ওলাই হোক মই যিমান পাৰো মই আগবাড়ি আছো মই যিমান পাৰো মই খেতিয়কক বুঝাই আছো গতিকে বন্ধু সকল মোর এই ভিডিওটি আপনাদের বেশি বেশিকে শেয়ার করো যাতে প্রত্যেক খেতিয়কে মোর এই ভিডিওটি পায় গতিকে বেশি দীঘলীয় নকরো ধন্যবাদ।